আপোনালোক সকলোকে স্বাগতম জানাইছো। ইয়াৰ আগৰ ক্লাছত আমি ইতিমধ্যে প্ৰডাকশ্যন ফাংচনৰ বিষয়ে পঢ়িলোঁ, গতিকে আজি ক্লাছত আমি পঢ়িম আইসোকোয়ান্টৰ বিষয়ে। চ' প্ৰথমতে আমি ডেফিনেশ্যনটো চাই লৈছোঁ। এণ্ড আইসোকোয়ান্ট ইজ দ্য ছেট অফ অল পচিবল কম্বিনেশ্যনছ অফ দ্য টু ইনপুটছ দেট য়িল্ড দ্য ছেম মেক্সিমাম পচিবল লেভেল অফ আউটপুট। ইটছ আইসোকোয়ান্ট ৰিপ্ৰেজেণ্টছ এ পাৰ্টিকুলাৰ লেভেল অফ আউটপুট এণ্ড ইজ লেবেলড উইথ ডেট এমাউণ্ট অফ আউটপুট। চ' দুটা কথা কৈছে, এটা কৈছে যে কম্বিনেশ্যন অফ টু ইনপুটছ। চ' প্ৰথমতে আমি গম পালোঁ যে আইসোকোয়ান্ট এডালে ৰিপ্ৰেজেণ্ট কৰিব কম্বিনেশ্যন অফ টু ইনপুটছ। চ' আমি ধৰি ল'ম দুটা ইনপুট কি কি, লেবাৰ আৰু কেপিটেল, ঠিক আছে। দেন ছেকেণ্ড কথা, ডেট য়িল্ড দ্য ছেম মেক্সিমাম পচিবল লেভেল অফ আউটপুট। চ' এটা কথা আছে যে মেক্সিমাম, গতিকে হায়েষ্ট লেভেল অফ আউটপুট হ'ব সেই কম্বিনেশ্যনৰ, অৰ্থাৎ সেই পাৰ্টিকুলাৰ কম্বিনেশ্যনটোৱে কিমান মেক্সিমাম আউটপুট প্ৰডিউচ কৰিব পাৰিব সেইটো বুজাইছে। দুই নম্বৰতে দিয়া আছে যে ছেম, অৰ্থাৎ আমি যিমানবিলাক কম্বিনেশ্যন ল'ম সেই প্ৰত্যেকটো কম্বিনেশ্যনে এটা পাৰ্টিকুলাৰ আউটপুটহে প্ৰডিউচ কৰিব পাৰিব। অ'কে, ডেফিনেশ্যনটো পঢ়ি অলপ কনফিউজিং লাগিছে, গতিকে আমি এটা এক্সাম্পলৰ সহায়ত ভালদৰে বুজি চাম। চ' আপোনালোকৰ স্ক্ৰীনৰ লেফ্ট হেণ্ড ছাইডত চাব, ৱাই এক্সিছত আমি ৰিপ্ৰেজেণ্ট কৰিছোঁ কেপিটেল, কেৰে ডিনট কৰিছোঁ, আৰু এক্স এক্সিছত আমি লেবাৰ লৈছোঁ, লেবাৰ এলেৰে ডিনট কৰিছোঁ। আৰু ছাপ'জ কেপিটেল আৰু লেবাৰ ইউজ কৰি আমি এটা পাৰ্টিকুলাৰ বস্তু প্ৰডিউচ কৰোঁ, আৰু ধৰি ল'লোঁ আগৰ এক্সাম্পলত লোৱাৰ দৰে আমি ফাৰ্নিচাৰ চোফা এখন প্ৰডিউচ কৰোঁ। চ' এতিয়া আমি জানো যে বেলেগ বেলেগ কম্বিনেশ্যন অফ লেবাৰ আৰু কেপিটেলৰ কাৰণে আমি বেলেগ বেলেগ লেভেল অফ আউটপুট, অৰ্থাৎ বেলেগ বেলেগ এমাউণ্ট অফ চোফা প্ৰডিউচ কৰিব পাৰোঁ, ঠিক আছে। কিন্তু আইসোকোয়ান্ট এডালে এনেকুৱা পইণ্টবিলাক ৰিপ্ৰেজেণ্ট কৰিব য'ত আউটপুটটো সদায় একে থাকে, অৰ্থাৎ এই যে আমি পাৰ্টিকুলাৰ আইসোকোয়ান্টডাল দেখিছোঁ, আমাৰ যিডাল ইনডিফাৰেন্স কাৰ্ভ আছিল একজেক্টলি তেনেকুৱা ধৰণৰ, কনভেক্স টু দ্য অৰিজিন। খালি ইয়াতে ড্ৰয়িংটো ইমান ভাল হোৱা নাই, যি নহওক চাব পৰা কিবা আপোনালোকে বুজি ল'ব আৰু, কনভেক্স টু দ্য অৰিজিন এনেধৰণে আছে কাৰ্ভডাল। আৰু এই কাৰ্ভডালৰ প্ৰত্যেকটো যিকোনো এটা পইণ্ট যদি আমি লওঁ, সেই পইণ্টটোৱে এটা পাৰ্টিকুলাৰ কম্বিনেশ্যন অফ লেবাৰ এণ্ড কেপিটেল দিনত কৰি আছে। ছাপ'জ এই পইণ্টটো লৈছোঁ, এই পইণ্টটোত আমি দেখিছোঁ যে ইয়াতে আছে 10 ইউনিটছ অফ কেপিটেল আৰু 2 ইউনিটছ অফ লেবাৰ। ছিমিলাৰলি যদি আমি এই পাৰ্টিকুলাৰ পইণ্টটো লওঁ, তেতিয়া আমি দেখিম যে ইয়াতে আছে 6 ইউনিটছ অফ কেপিটেল আৰু 4 ইউনিটছ অফ লেবাৰ। ঠিক তেনেদৰে 4 ইউনিটছ অফ কেপিটেল আৰু 6 ইউনিটছ অফ লেবাৰ ইউজ কৰি আমি এই পইণ্টটোত প্ৰডিউচ কৰিব পাৰোঁ, ঠিক আছে। গতিকে আমি কেনেকুৱা কেনেকুৱা কম্বিনেশ্যন পালোঁ, 10, 2, 6, 4, 4, 6, আৰু এনেদৰে আমি বেলেগ বেলেগ বহুতো কম্বিনেশ্যন আছে। এই যিডাল আইসোকোয়ান লাইন আছে, আইসোকোয়ান লাইনডালত প্ৰত্যেকটো পইণ্টেই এটা এটা লেবাৰ আৰু কেপিটেলৰ কম্বিনেশ্যন ৰিপ্ৰেজেণ্ট কৰি আছে। অ'কে, হ'ল। এতিয়া ইম্পৰ্টেণ্ট কথাটো হ'ল যে এই প্ৰত্যেকটো পাৰ্টিকুলাৰ কম্বিনেশ্যনৰ কিন্তু আউটপুট লেভেলটো একে, ছেম। অৰ্থাৎ 4 ইউনিটছ অফ কেপিটেল আৰু 6 ইউনিটছ অফ লেবাৰ ইউজ কৰি আমি যদি 15 ইউনিটছ অফ চোফা বা 15খন যদি চোফা আমি প্ৰডিউচ কৰিব পাৰিছোঁ, ছিমিলাৰলি 10 ইউনিটছ অফ কেপিটেল আৰু 2 ইউনিটছ অফ লেবাৰ ইউজ কৰিও কিন্তু আমি একে সময়তে 15খন চোফাহে প্ৰডিউচ কৰিব পাৰিছোঁ, বা 6 ইউনিটছ অফ কেপিটেল আৰু 4 ইউনিটছ অফ লেবাৰ ইউজ কৰিও আমি 15খন চোফাহে প্ৰডিউচ কৰিব পাৰিছোঁ। চ' এনেদৰে বেলেগ বেলেগ কম্বিনেশ্যনৰ কাৰণে যেতিয়া আমি এটা পাৰ্টিকুলাৰ আউটপুট প্ৰডিউচ কৰোঁ, সেইটোক ৰিপ্ৰেজেণ্ট কৰা হয় এই আইসোকোয়ান লাইনডালৰ জৰিয়তে। আৰু আইসোকোয়ান লাইনডালৰ প্ৰপাৰ্টিজখিনি ইনডিফাৰেন্স কাৰ্ভৰ দৰে কমপ্লিটলি একেই, ইট ইজ কনভেক্স টু দ্য অৰিজিন, আমি দেখিছোঁ এই ডায়েগ্ৰামটোত। দেন আমি যদি আপোনাৰ কিতাপত ভালদৰে চোৱা যায়, তেনেহ'লে আমি দেখিম যে এই ডায়েগ্ৰামটোত যদি আমি লক্ষ্য কৰোঁ, দেখিম যে হায়াৰ আইসোকোয়ান ৰিপ্ৰেজেণ্টছ হায়াৰ লেভেল অফ আউটপুট। ইয়াতে আউটপুট কিমান আছে, Q1, নেক্সট ইয়াতে আউটপুট কিমান আছে, Q2, দেন যিমানে ওপৰলৈ গৈছে Q3, চ' Q3 ইজ গ্ৰেটাৰ দেন Q2, Q2 ইজ গ্ৰেটাৰ দেন Q1, চ' হায়াৰ লেভেলছ অফ আইসোকোয়ান্স ৰিপ্ৰেজেণ্টছ হায়াৰ লেভেল অফ আউটপুট। অ'কে, দেন 2 আইসোকোয়ান্স কেন নট কাট ইটছ আদাৰ, বিকজ তেতিয়া সেই পাৰ্টিকুলাৰ পইণ্টটোত আমি জানো যে সেই পাৰ্টিকুলাৰ পইণ্টটোৱে একেটা সময়তে দুটা বেলেগ বেলেগ আউটপুট লেভেল মানে ডিপিক্ট কৰিব বা ছিগনিফাই কৰিব, যিটো হ'ব নোৱাৰে, কাৰণ বেলেগ বেলেগ কম্বিনেশ্যনত আমি দেখিছোঁ যে ইয়াতে
এটা এডাল পার্টিকুলার আইসোকোয়ান্টে অকল এটা পার্টিকুলার আউটপুট লেভেল হে রিপ্রেজেন্ট করে, সো আইসোকোয়ান্টে কাট করিব নোৱাৰে। সিমিলারলি দে ক্যান নট টাচ ইট এইডার এক্সিস, কিয়? কারণ এনেকুৱা হ'ব নোৱাৰে যে অকল আমি লেবার লৈছো কিন্তু কেপিটেলে নাই, তেনেদৰে আমি প্ৰডিউচ কৰিব নোৱাৰো, বা অকল কেপিটেল লৈছো লেবার নাই তেনেদৰে আমি প্ৰডিউচ কৰিব নোৱাৰো। সো গোটেইখিনি ইনডিফারেন্স কার্ভৰ দৰে একদম একজেক্টলি একে আইসো কোয়ান্টৰো প্ৰপাৰ্টিজখিনি।